বাজেটৰ সময় নহলে ছয় বজাৰ পিছত কাৰ্যালয়ত থকাৰ কোনো মিনিং নাই। যদি বাজেট আছে থাকিব লাগে, ছয়টা বজাৰ পিছত কাৰ্যালয়ত কৰ্মচাৰীসকল থকাতকৈ ঘৰত গৈ পৰিয়ালটোৰ লগত থাকিলে মন আৰু স্বাস্থ্য ভালে থাকে। মই আনলাইক মই বেলেগ মুখ্যমন্ত্ৰীদৰে যে ৰাতি নটালৈকে কাম কৰ, দহটালৈকে কাম কৰ, কামটো নহয় আড্ডাহে নহয়। গতিকে আমাৰ ইলেক্ট্ৰনিক ফাইল চবৰে আছে, যোনে কাম কৰিব লাগে ঘৰত গৈ কৰিব লাগে। ৰাতি বেছিকৈ থকাৰ পৰিৱৰ্তে লাগিলে এঘণ্টা আগত আহক, লাঞ্চৰ সময়তো কাম কৰক। ইলেক্ট্ৰিচিটি বৰ্ডক মই কৈছোঁ যে আমাৰ অফিচবিলাকত আমি 7:30 বজাত আমি ইলেক্ট্ৰিচিটি অটো ডিছকানেকশ্যন, আমিতো কৈ কৈ নোৱাৰোঁ যে আপোনালোকে লাইট বন্ধ কৰক, নকৰি যোনে কাম কৰিব ইনভাৰ্টাৰত কৰিব, কিন্তু যোনে নকৰে আমি এটা পলিচি ডিচিশ্যন লৈছোঁ যে একচেপ্ট মেডিকেল কলেজ আৰু যিকেইটা ক্ৰিটিকেল অফিচত বাদ দি, এতিয়া মুখ্যমন্ত্ৰী কাৰ্যালয়তো কাম কৰিবই লাগিব, ছেক্ৰেটেৰিয়েট কাম কৰিবই লাগিব, কিন্তু টেক্স ডিপাৰ্টমেণ্টক ৰাতি 7টাৰ পিছত কাম কৰাৰ কোনো ইয়াত কোনো ভেলু এডিশ্যন নহয়। স্বাস্থ্য বেয়া হয়, মানুহৰ কাম বেয়া হয়, তাতকৈ ঘৰত গৈ ফেমিলিৰ লগত টাইম খৰচ কৰিলে বেছি ভাল। গতিকে আমি প্ৰত্যেকটো কাৰ্যালয়তে কামৰ স্পীড অনুসৰি অটো ডিছকানেকশ্যনৰ এটা টাইম আমি ঠিক কৰি ল'ব লাগে আৰু বোৰ্ডে নিজে নিজে অটো ডিছকানেক্ট কৰি দিব, আমি কোনো লাইট বন্ধ কৰিব নালাগে। আজি দিনটোত অসমত মই 232 কাৰ্যালয় অটো ডিছকানেকশ্যনলৈকে লৈ আহিছোঁ। আজি দিনটোত 232 কাৰ্যালয় অটো ডিছকানেকশ্যনত লৈছে আৰু কোনো আপত্তি ওপৰত সকলো বিল্ডিঙতে চ'লাৰ আমি কম্পালচৰি কৰিব লাগে। আৰু মই বিত্ত বিভাগক অনুৰোধ কৰিম যে এটা OM এটা ইছ্যু হ'ব লাগে যে আমাৰ গোটেই লাইট চ'লাৰেদি আহিব লাগে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সংকল্প লৈছে যে অহা 3 বছৰৰ ভিতৰত কেন্দ্ৰীয় চৰকাৰৰ প্ৰত্যেকটো কাৰ্যালয় চ'লাৰৰ ওপৰত নিৰ্ভৰশীল হ'ব আৰু ফচিল ফুৱেলৰ ওপৰত আমি উৎপাদন কৰা বিদ্যুতৰ ওপৰত নিৰ্ভৰশীল হ'ব। সমাজখন বিশেষকৈ এনভাইৰনমেণ্টৰ ক্ষেত্ৰত এইটো এটা অসমৰ সফল পদক্ষেপ হ'ব। থাৰ্ড হৈছে ইলেক্ট্ৰিচিটি, যে আমি ইলেক্ট্ৰিচিটি ইউজ কৰোঁতে ক'ৰবাত 5টা বাল্ব নলগাই 2টা বাল্ব লগালেও যদি সি ষ্ট্ৰেটেজিক পইণ্টত তাক লোকেট কৰা হয় তেতিয়াহ'লে 2টা বাল্বেও যথেষ্ট পোহৰ দিয়ে, কিন্তু নন ষ্ট্ৰেটেজিকেলি আমি হেফেজাৰ্টলি লগালে আমাক ইলেক্ট্ৰিচিটিৰ প্ৰয়োজনীয়তা বেছি আহি পৰিবই। যিমানকেইটা নতুন বিল্ডিং আমাৰ কাম হৈ আছে এই গোটেইকেইটাতে সেই দিশত লৈকে যাবৰ কাৰণে মই অনুৰোধ কৰিছোঁ আৰু লাহে লাহে আমি এই বিল্ডিংটো ইলেক্ট্ৰিক অডিট কৰি তাত ইলেক্ট্ৰিচিটি আমি কমাব লাগিব।